সকলকে ম্যাথমেটিক্স ক্লাসেস ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো। আজিৰ ভিডিওটো উচ্চতর মাধ্যমিক দ্বিতীয় বর্ষৰ গণিতৰ তৃতীয় অধ্যায়ৰ পৰা এটি নতুন টপিক বা পাঠ আলোচনা কৰিম। টপিকটো হল প্ৰতিলম মূলকক ইনভার্স মেট্রিক্স। প্ৰতিলম মূলকৰ বিষয়ে জানিবলৈ আমি এটা উদাহরণ লম। উদাহরণস্বরূপে ধরা হল এ আৰু বি দুটা একে ঘাতৰ বর্গ মূলকক। এতিয়া আমি এ আৰু বি মূলকক দুটাৰ পূৰণফল উলিয়াম। এ মূলকটো দিয়া আছে প্ৰথম হাৰিটোত টু থ্ৰী মূল দিয়া আছে আৰু দ্বিতীয় হাৰিত ওৱান আৰু টু মূল দিয়া আছে। বি মূলকটোত প্ৰথম হাৰিত মূলবোৰ দিয়া আছে টু মাইনাছ থ্ৰী, দ্বিতীয় হাৰিত মাইনাছ ওৱান টু দিয়া আছে। এতিয়া আমি এই দুটা মূলকৰ প্ৰথম হাৰিৰে এইটো মূলকৰ প্ৰথম স্তম্ভৰ সৈতে পূৰণ কৰিম। প্লাছে প্লাছে প্লাছ দুই দুই গুণ চাৰি, প্লাছে মাইনাছে মাইনাছ তিনি এক গুণ তিনি। প্ৰথম শাৰীৰ সৈতে এইবাৰ দ্বিতীয় স্তম্ভ প্লাছে মাইনাছে মাইনাছ দুই তিনি গুণ ছয় আৰু প্লাছে প্লাছে প্লাছ তিনি দুই গুণ ছয়। এইবাৰ দ্বিতীয় শাৰীৰ সৈতে প্ৰথম স্তম্ভ প্লাছে প্লাছে প্লাছ দুই এক গুণ দুই, প্লাছে মাইনাছে মাইনাছ দুই এক গুণ দুই। এইবাৰ দ্বিতীয় শাৰীৰ সৈতে দ্বিতীয় স্তম্ভ প্লাছে মাইনাছে মাইনাছ এক তিনি এক তিনি গুণ তিনি, প্লাছে প্লাছে প্লাছ দুই দুই গুণ চাৰি। এতিয়া এইটো চাৰিৰ পৰা এক বিয়োগ তিনি বিয়োগ কৰিলে এক, ছয়ৰ পৰা ছয় বিয়োগ কৰিলে শূন্য, দুইৰ পৰা দুই বিয়োগ কৰিলে শূন্য, চাৰিৰ পৰা তিনি বিয়োগ কৰিলে এক। এইটো এটা আইডেণ্টিটি অৰ্থাৎ অভেদ মূলক আৰু এইটো দুই ঘাটৰ এটা অভেদ মূলক, গতিকে আমি আই বুলি লিখিব পাৰোঁ। আকৌ আমি এ আৰু বি মূলক দুটাৰ এইবাৰ ক্ৰম পৰিৱৰ্তন কৰিম, অৰ্থাৎ বি আৰু এ মূলকৰ পূৰণফল উলিয়াম। বি আৰু এ বি মূলকটোৰ প্ৰথম হাৰিত আছিলে টু মাইনাছ থ্ৰী, দ্বিতীয় হাৰিত মাইনাছ ওৱান টু, আৰু প্ৰথম শাৰী এ মূলকটোৰ প্ৰথম হাৰিত আছিল টু থ্ৰী, দ্বিতীয় হাৰিত আছিল ওৱান টু। এইবাৰ আমি বি আৰু এ মূলকৰ পূৰণফল উলিয়াম। তো প্ৰথম শাৰীৰ সৈতে প্ৰথম স্তম্ভৰ পূৰণ হ'ব প্লাছে প্লাছে প্লাছ দুই দুই গুণ চাৰি, মাইনাছে প্লাছে মাইনাছ তিনি এক গুণ তিনি। প্ৰথম শাৰীৰ সৈতে দ্বিতীয় স্তম্ভ প্লাছে প্লাছে প্লাছ দুই তিনি গুণ ছয়, প্লাছে মাইনাছে প্লাছে মাইনাছ তিনি দুই গুণ ছয়। এইবাৰ দ্বিতীয় শাৰীৰ সৈতে প্ৰথম স্তম্ভ মাইনাছে প্লাছে মাইনাছ এক দুই গুণ দুই আৰু প্লাছে প্লাছে প্লাছ দুই এক গুণ দুই। এইবাৰ দ্বিতীয় হাৰিৰ সৈতে দ্বিতীয় স্তম্ভ মাইনাছে প্লাছে মাইনাছ এক তিনি গুণ তিনি আৰু প্লাছে প্লাছে প্লাছ দুই দুই গুণ চাৰি। চাৰিৰ পৰা তিনি বিয়োগ কৰিলে এক, ছয়ৰ পৰা ছয় বিয়োগ কৰিলে শূন্য, দুইৰ পৰা দুই বিয়োগ কৰিলে শূন্য, চাৰিৰ পৰা তিনি বিয়োগ কৰিলে এক। এতিয়া এইটো আকৌ এটা অভেদ মূলক, গতিকে আমি এইটো মূলকৰ সলনি আমি আই বুলি লিখিব পাৰোঁ। এতিয়া আমি যদি এতিয়া লক্ষ্য কৰোঁ এই দুটা মূলক এ আৰু বি মূলকৰ আমি পূৰণফল কি বলো, এটা অভেদ মূলক বলো, একে ঘাটৰ এটা অভেদ মূলক বলো, আকৌ ইয়াৰ এ আৰু বিৰ ক্ৰম পৰিৱৰ্তন কৰি অৰ্থাৎ বি এ মূলকৰ পূৰণফল আমি অভেদ মূলক পালোঁ। এতিয়া আমি ইয়াৰ পৰা লিখিব পাৰোঁ এ বি ইকুৱেল টু বি এ ইকুৱেল টু আই। এটা দুটা মূলকৰ পূৰণফল আৰু সেই মূলকৰ দ্বাৰা যিটো ক্ৰম পৰিৱৰ্তন কৰাৰ ফলত পূৰণফল অভেদ মূলক হয়, তেতিয়াহ'লে এ বি মূলকটোক এ মূলকৰ প্ৰতিলম মূলক বুলি কোৱা হয় আৰু ইয়াক আমি এ ইনভাৰ্চেৰে প্ৰকাশ প্ৰতীকেৰে প্ৰকাশ কৰা হয় বা ইয়াক আমি এ ইনভাৰ্চ প্ৰতীকেৰে প্ৰকাশ কৰিব পাৰিম বা ইয়াক এ ইনভাৰ্চ প্ৰতীকেৰে প্ৰকাশ কৰা হয়। বিক এ মূলকটোৰ প্ৰতিলম মূলক বুলি কয়, বিক এ মূলকটোৰ প্ৰতিলম মূলক, অৰ্থাৎ বি ইকুৱেল টু এ ইনভাৰ্চ। আকৌ আমি এক এক আমি বি মূলকটোৰ প্ৰতিলম মূলক বুলি ক'ব পাৰোঁ, এক আমি বি মূলকটোৰ প্ৰতিলম মূলক বুলি ক'ব পাৰোঁ, তেতিয়াহ'লে এ ইকুৱেল টু বি ইনভাৰ্চ হ'ব। এইটো কি বুজাইছে, বি টু এ মূলৰ প্ৰতিলম মূলক, অৰ্থাৎ ইয়াক এ ইনভাৰ্চেৰে বুজোৱা হয় আৰু এইটো এ এ কাৰ বিৰ প্ৰতিলম মূলক বুজাইছে অৰ্থাৎ বি ইনভাৰ্চ। মূলক এটাৰ প্ৰতিলম মূলক
নির্ণয় কৰিবলৈ আমি মৌলকৰ মৌলিক প্ৰক্ৰিয়া বা ৰূপান্তৰণ আৰু মৌলকৰ মৌলিক প্ৰক্ৰিয়া ব্যৱহাৰ কৰি কেনেকৈ প্ৰতিলোম মৌলক নিৰ্ণয় কৰা হয় তাৰ বিষয়ে আমি জানিব লাগিব। আহা আমি প্ৰথমতে মৌলকৰ মৌলিক প্ৰক্ৰিয়া বা ৰূপান্তৰণৰ বিষয়ে। গতিকে আমি প্ৰথমতে মৌলকৰ মৌলিক প্ৰক্ৰিয়া বা ৰূপান্তৰণ এলিমেণ্টাৰী অপাৰেশ্যন অৰ ট্ৰেন্সফৰ্মেশ্যন অফ এ মেট্ৰিক্সৰ বিষয়ে জানিম। মৌলকৰ মৌলিক প্ৰক্ৰিয়া বা ৰূপান্তৰণ ছটা আছে, ইয়াৰে তিনিটা শাৰী সাপেক্ষে আৰু তিনিটা স্তম্ভ সাপেক্ষে। তাৰে প্ৰথমটো হ'ল যিকোনো দুটা শাৰী সলনা সলনি। ধৰা হ'ল এই এটা মৌলক অক্ষ আৰু মৌল অক্ষটোৰ প্ৰথম শাৰীত টু থ্ৰী মৌল আছে আৰু দ্বিতীয় শাৰীত ওৱান আৰু টু মৌল আছে। আমি যেতিয়া প্ৰতিলোম মৌল অক্ষ নিৰ্ণয় কৰিম তেতিয়া আমি কেতিয়াবা শাৰীবোৰ সালসলনি কৰিবলগীয়া হয়। অৰ্থাৎ ইয়াতে দুটা শাৰী আছে, প্ৰথম শাৰী আৰু দ্বিতীয় শাৰী। প্ৰথম শাৰীক আৰ ওৱান আৰু দ্বিতীয় শাৰীক আৰ টুৰে বুজোৱা হয়। এই দুটা যদি আমি এনেকুৱাকৈ সালসলনি কৰোঁ, এইটো প্ৰথম শাৰী, এইটো প্ৰথম শাৰীটো দ্বিতীয় শাৰীত লিখিম, দ্বিতীয় শাৰীটো প্ৰথম শাৰীত লিখিম, ওৱান টু আৰু এইটো টু থ্ৰী। এইটো আমি প্ৰথম শাৰীটো দ্বিতীয় শাৰীলৈ পৰিৱৰ্তন কৰিছোঁ আৰু দ্বিতীয় শাৰীটো প্ৰথম শাৰীলৈ পৰিৱৰ্তন কৰিছোঁ। অৰ্থাৎ শাৰী দুটা সালসলনি কৰিছোঁ। এইটো হ'ল যিকোনো দুটা শাৰী বা শাৰী সালসলনি। দুই নম্বৰটো হ'ল অশূন্য সংখ্যাৰে যিকোনো শাৰীৰ মৌলবোৰক পূৰণ। এতিয়া যিকোনো এটা অশূন্য সংখ্যাৰে আমি যিকোনো শাৰীক আমি পূৰণ কৰিব পাৰোঁ। ধৰা হ'ল যে এই ইয়াতে তিনি, এইটো তিনি মৌলটোক আমি এক বনাব লাগে, তেতিয়াহ'লে আমি কি কৰিব লাগিব, এইটো শাৰীক আমি ওৱান বাই থ্ৰীৰে পূৰণ কৰি দিব লাগিব। অৰ্থাৎ পূৰণ কৰিলে আমি কি পাম, এইটো টু বাই থ্ৰী পাম, এইটো ওৱান পাম, আৰু এইটো ওৱান টু এইটো থাকিবই। আমি কি কৰিছোঁ, এক নম্বৰ শাৰীটো পৰিৱৰ্তন কৰিছোঁ। কেনেকৈ পৰিৱৰ্তন কৰিছোঁ, এক নম্বৰ শাৰীৰ সৈতে আমি ওৱান বাই থ্ৰী পূৰণ কৰিছোঁ। এইটো হ'ল অশূন্য সংখ্যাৰে যিকোনো শাৰীৰ মৌলবোৰক পূৰণ। তিনি নম্বৰ প্ৰক্ৰিয়াটো হ'ল কোনো এটা শাৰীৰ মৌলবোৰক এটা অশূন্য সংখ্যাৰে পূৰণ কৰি আন এটা শাৰী বা স্তম্ভৰ অনুৰূপ মৌলবোৰৰ লগত যোগ। এতিয়া ধৰা হ'ল আমি এই মৌলটোক আমি শূন্য বনাব লাগে। এতিয়া শূন্য আমি কেনেকৈ বনাম, এতিয়া শাৰী সাপেক্ষে আমি এইটো প্ৰথম শাৰী, এইটো দ্বিতীয় শাৰী আছে, আমি প্ৰথম শাৰীটো পৰিৱৰ্তন কৰিম। আমি প্ৰথম শাৰীটো পৰিৱৰ্তন কৰিম, প্ৰথম শাৰী কেনেকুৱাকৈ পৰিৱৰ্তন কৰিম, এইটো শূন্য বনাৰ কাৰণে। এতিয়া যদি চাৰি হ'লহেঁতেন, এইটো যোগ কৰি চাৰিৰ লগত চাৰি যোগ কৰিলে শূন্য হ'ব। এতিয়া কি আছে, দুই আছে। চাৰি বনোৱাৰ কাৰণে আমি কি কৰিব লাগিব, প্ৰথম শাৰীৰ লগত দ্বিতীয় শাৰীৰ লগত দুই পূৰণ কৰি যোগ কৰিব লাগিব। এতিয়া যদি যোগ কৰি আমি কি পাম, এইটো পৰিৱৰ্তন কি হ'ব, প্ৰথম শাৰীটো পৰিৱৰ্তন হৈছে, দ্বিতীয় শাৰীটো ঠিকে একে থাকিব, প্ৰথম শাৰীটো পৰিৱৰ্তন হৈছে। এইটো দুই নম্বৰ শাৰীত আমি দুইটা পূৰণ কৰিছোঁ, দুই দুগুণ চাৰি, চাৰি যোগ চাৰি এইটো শূন্য, আৰু এইটো দুই নম্বৰ শাৰীৰ লগত দুই পূৰণ কৰা হৈছে, দুই তিনিগুণ ছয়, ছয় যোগ এক সাত, এইটোলৈ পৰিৱৰ্তন হ'ব। এই তিনিটা হ'ল শাৰী সাপেক্ষে মৌলকৰ মৌলিক প্ৰক্ৰিয়া, আৰু আকৌ তিনিটা স্তম্ভ সাপেক্ষে মৌলিক প্ৰক্ৰিয়া আছে, সেইকেইটা আলোচনা কৰিম এতিয়া আমি। এতিয়া চাৰি নম্বৰ মৌলিক প্ৰক্ৰিয়াটো এইটো নিচিনা একে, এতিয়া যিকোনো দুটা শাৰীৰ সলনি স্তম্ভ হ'ব, স্তম্ভ শাৰীৰ সলনি স্তম্ভ হ'ব, আৰু ইয়াতে যেনেকুৱা প্ৰথম শাৰী আৰু দ্বিতীয় শাৰী সালসলনা কৰিছিলোঁ, ইয়াতে আমি যদি এইটো সালসলনা কৰোঁ তেতিয়াহ'লে প্ৰথম স্তম্ভৰ এইটো প্ৰথম স্তম্ভ এইটো দ্বিতীয় স্তম্ভ, প্ৰথম স্তম্ভ আৰু দ্বিতীয় স্তম্ভ সালসলনি কৰিম, তেতিয়াহ'লে আমি এইটো দ্বিতীয় স্তম্ভটো প্ৰথম স্তম্ভত লিখিম আৰু প্ৰথম স্তম্ভটো দ্বিতীয় স্তম্ভত লিখিম। এইটো কেনেকুৱা পৰিৱৰ্তন কৰিছোঁ, প্ৰথম স্তম্ভটো দ্বিতীয় স্তম্ভলৈ পৰিৱৰ্তন হৈছে আৰু দ্বিতীয় স্তম্ভটো প্ৰথম স্তম্ভলৈ পৰিৱৰ্তন হৈছে। ঠিক তেনেকুৱাকৈ এইটো পাঁচ নম্বৰ প্ৰক্ৰিয়াটো হ'ব অশূন্য সংখ্যাৰে যিকোনো শাৰীৰ সলনি কি হ'ব, স্তম্ভ মৌলবোৰৰ পূৰণ। ইয়াতে যেনেকুৱাকৈ আমি এইটোক আমি ওৱান বনাইছিলোঁ, ঠিক তেনেকুৱাকৈ এইটোক আমি স্তম্ভৰ প্ৰক্ৰিয়া ব্যৱহাৰ কৰি আমি এক স্তম্ভ সাপেক্ষে আমি এক ওৱান বনাব পাৰোঁ। ওৱান বনোৱাৰ কাৰণে কি কৰিব লাগিব, আমি এইটোক আমি প্ৰথম শাৰীটো দ্বিতীয় স্তম্ভটোত আমি ওৱান বাই থ্ৰীৰে
এইটো আমি পৰিৱৰ্তন কৰিলে কি পাম, এইটো প্ৰথম স্তম্ভটো একে থাকিব, দ্বিতীয় স্তম্ভক আমি 1/3 মাল্টিপ্লাই কৰিব লাগিব, গতিকে এইটো 1 পাম আৰু এইটো 2/3 পাম। আমি দ্বিতীয় স্তম্ভটো পৰিৱৰ্তন কৰিছোঁ, কেনেকৈ 1/3 দ্বিতীয় স্তম্ভটো মাল্টিপ্লাই কৰি দিছোঁ। এবাৰ 6 নম্বৰ প্ৰক্ৰিয়াটো আমি আলোচনা কৰিম, 6 নম্বৰ স্তম্ভ সাপেক্ষে 6 নম্বৰ প্ৰক্ৰিয়াটো হ'ব, কোনো এটা শাৰীৰ সলনি এটা স্তম্ভ হ'ব, স্তম্ভৰ মৌলবোৰক এটা অন্য সংখ্যাৰে পূৰণ কৰি আন এটা স্তম্ভ হ'ব, বা এইটো স্তম্ভ আছিলে, এইটো একেলগে লিখি গৈছিল, স্তম্ভৰ অনুৰূপ মৌলবোৰৰ লগত যোগ, স্তম্ভৰ অনুৰূপ মৌলবোৰৰ লগত যোগ। ইয়াতে যি যেনেকুৱাকৈ ইয়াতে এইটোক আমি জিৰ' বনোৱাৰ কাৰণে আমি এইটো এইটো প্ৰক্ৰিয়া ব্যৱহাৰ কৰিছিলোঁ শাৰী সাপেক্ষে, এইবাৰ আমি স্তম্ভ সাপেক্ষে আমি ইয়াক জিৰ' বনাম। এইটো জিৰ' বনোৱাৰ কাৰণে এইটো আমি এবাৰ আমি প্ৰথম স্তম্ভটো ল'ম, এইটো এইটো পৰিৱৰ্তন হৈ কি হ'ব, প্ৰথম স্তম্ভটো পৰিৱৰ্তন কৰিম, কিন্তু দ্বিতীয় স্তম্ভটো একেই থাকিব। প্ৰথম স্তম্ভটো চাৰি আছে, গতিকে দ্বিতীয় স্তম্ভৰ সৈতে আমি চাৰি পূৰণ কৰি দিম। আমি দ্বিতীয় স্তম্ভটো আমি পৰিৱৰ্তন কৰি আছোঁ, প্ৰথম স্তম্ভৰ সৈতে দ্বিতীয় স্তম্ভৰ লগত আমি চাৰি পূৰণ কৰি যোগ কৰিম। এতিয়া যোগ কৰিলে কি পাম, 4×4 যোগ -4, গতিকে এইটো 0 পাম, আৰু 2, এতে এইটো দ্বিতীয় স্তম্ভত আমি কি কৰিছোঁ, 4×4 = 12, 12 যোগ 2 এইটো কিমান হ'ব, 14 হ'ব। মৌলকৰ প্ৰতিলোম মৌলকৰ নিৰ্ণয়ত দুটা প্ৰক্ৰিয়া ব্যৱহাৰ কৰা হয়, এটা হ'ল মৌলিক শাৰী প্ৰক্ৰিয়া আৰু এটা হ'ল স্তম্ভ মৌলিক স্তম্ভ প্ৰক্ৰিয়া। মৌলিক শাৰী প্ৰক্ৰিয়াত প্ৰক্ৰিয়া এইটো 1, 2, 3 এই তিনিটা প্ৰক্ৰিয়া ব্যৱহাৰ কৰা হয়, আৰু মৌলিক স্তম্ভ প্ৰক্ৰিয়াত এই 4, 5 আৰু এই 6 এই তিনিটা প্ৰক্ৰিয়া ব্যৱহাৰ কৰা হয়। এতিয়া আমি মৌলিক প্ৰক্ৰিয়া ব্যৱহাৰ কৰি কেনেকৈ প্ৰতিলোম মৌলকৰ নিৰ্ণয় কৰা হয় সেই বিষয়ে শিকিম। ধৰা হ'ল তিনিটা একে ঘাতৰ মৌলক এক্স এ আৰু বিৰ বাবে x = ab, এইটো এটা সমীকৰণ। যদি আমি মৌলিক শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰোঁ, মৌলিক শাৰী প্ৰক্ৰিয়া, তাত ৰ অপাৰেশ্যন ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে এই এক্স মৌলিক শাৰী প্ৰক্ৰিয়া মানে শাৰীবোৰ সালসলনি কৰিব পাৰোঁ, শাৰীত আমি যিকোনো অন্য সংখ্যাৰ পূৰণ কৰিব পাৰোঁ, আৰু লগতে আমি কি কৰিব পাৰোঁ, কোনো এটা শাৰীৰ মৌলবোৰক এটা অন্য সংখ্যাৰে পূৰণ কৰি আন এটা শাৰীৰ অনুৰূপ মৌলবোৰৰ লগত যোগ কৰিব পাৰোঁ। এই তিনিটা প্ৰক্ৰিয়া আমি ব্যৱহাৰ কৰিব পাৰোঁ। আমি যদি এই মৌলিক শাৰী প্ৰক্ৰিয়াত যেনেকুৱাকৈ এক্সৰ শাৰীবোৰত এই যিকোনো এটা প্ৰক্ৰিয়া আমি ব্যৱহাৰ কৰিলে এক্সত যিদৰে শাৰী আৰু শাৰীবোৰ পৰিৱৰ্তন হ'ব, ঠিক তেনেদৰে সোঁফালে থকা এই এৰ শাৰী আৰু শাৰীবোৰ তেনেকুৱাকৈ পৰিৱৰ্তন হ'ব, বিটো কোনো ধৰণৰ পৰিৱৰ্তন নহয়। যদি শাৰী আৰু বা চাবা, যদি মৌলিক শাৰী প্ৰক্ৰিয়া প্ৰয়োগ কৰা হয়, তেতিয়াহ'লে এক্স মৌল অক্ষটোৰ শাৰীবোৰ যিদৰে পৰিৱৰ্তন হ'ব, ঠিক সেইদৰে সোঁফালে থকা এই এ মৌল অক্ষটোৰ শাৰী বা শাৰীবোৰ পৰিৱৰ্তন হ'ব। আৰু আকৌ যদি আমি স্তম্ভ মৌলিক স্তম্ভ প্ৰক্ৰিয়া ব্যৱহাৰ কৰোঁ, তেতিয়াহ'লে বাওঁফালে এক্সৰ শাৰী স্তম্ভবোৰ যিদৰে পৰিৱৰ্তন হ'ব, ঠিক সেইদৰে সোঁফালে বিৰ এটো একেদৰে থাকিব, সোঁফালে বিৰ স্তম্ভবোৰ ঠিক সেইদৰে বা স্তম্ভবোৰৰ মৌলবোৰ ঠিক সেইদৰে এক্সৰ স্তম্ভবোৰৰ মৌলবোৰ যিদৰে পৰিৱৰ্তন হ'ব, সোঁফালে এই বিৰ স্তম্ভ মৌলবোৰ ঠিক তেনেদৰে পৰিৱৰ্তন হ'ব, এইটো পৰিৱৰ্তন নহয়। মৌলিক শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰিলে এ পৰিৱৰ্তন হ'ব, আৰু মৌলিক স্তম্ভ প্ৰক্ৰিয়া ব্যৱহাৰ কৰিলে বি পৰিৱৰ্তন হ'ব। মৌলিক শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰি এটা মৌল অক্ষৰ প্ৰতিলোম মৌল অক্ষৰ কেনেকৈ নিৰ্ণয় কৰিব পাৰোঁ আমি সেইটো চাম। ধৰা হ'ল এই এটা মৌল অক্ষৰ দিয়া আছে, ইয়াৰ প্ৰতিলোম মৌল অক্ষৰ উলিয়াব দিয়া হৈছে, অৰ্থাৎ এ ইনভাৰ্চ উলিয়াব দিয়া হৈছে, এইটো দিয়া আছে, ইয়াৰ পৰা আমি এ ইনভাৰ্চটো উলিয়াব লাগে। আমি প্ৰথমতে চাব লাগিব যে প্ৰতিলোম মৌল অক্ষ আছে নে নাই, এই মৌল অক্ষটোৰ প্ৰতিলোম মৌল অক্ষ আছে নে নাই, প্ৰতিলোম মৌল অক্ষ আছে নে নাই আমি জানিবলৈ, আমি যদি এনেকুৱা এটা মৌল অক্ষৰ এটা শাৰীৰ প্ৰতিটো মৌলয়ে যদি শূন্য হয়, ধৰি লওক এনেকুৱা এটা মৌল পালোঁ আমি পৰিৱৰ্তন কৰোঁতে 1, 3,
এই শাড়িটোৰ প্ৰতিটো মূলে শূন্য পালোঁ, তেতিয়াহ'লে ইয়াৰ প্ৰতিলোম মূলক নাই, বা এটা স্তম্ভৰ প্ৰতিটো মূলে আমি শূন্য পালোঁ, তেতিয়াহ'লেও সেই মূলকটোৰ প্ৰতিলোম মূলক নাই। যদি এটা মূলকৰ প্ৰতিলোম মূলক আছে, তেতিয়াহ'লে আমি সেই প্ৰতিলোম মূলকটো উলিয়াব লাগিব। উলিওৱাৰ কাৰণে আমি যেতিয়া মৌলিক শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰিম, তেতিয়া আমি এক আমি আই এ বুলি লিখি ল'ব পাৰিম। আই মানে অভেদ মূলক, আৰু অভেদ মূলক হ'লত এটা মূলক পূৰণ কৰিলে সেই মূলকটো হয়তো আমি জানো। এতিয়া আমি আইটো বাওঁফালে লিখিছো, আৰু এইটো যেতিয়া আমি মৌলিক শাৰী প্ৰক্ৰিয়া প্ৰয়োগ কৰিম, আমাৰ মেইন উদ্দেশ্যটো হ'ব এই এ টু আই লৈ পৰিৱৰ্তন হ'ব, এ টু আই লৈ পৰিৱৰ্তন হ'ব, আৰু এই এ টু একেধৰণে থাকিব, এই আইটো পৰিৱৰ্তন হৈ বি, তাত বি হ'ব, অৰ্থাৎ এই বি টো হ'ল এ ইনভাৰ্ছ। এই আইটো পৰিৱৰ্তন আমি বাওঁফালে, আমাৰ মেইন উদ্দেশ্য হ'ল বাওঁফালে থকা মূলকটোক অভেদ মূলকলৈ পৰিৱৰ্তন কৰিব লাগিব। কিন্তু অভেদ মূলকলৈ পৰিৱৰ্তন কৰিলে মৌলিক শাৰী প্ৰক্ৰিয়াত এই দুটাৰ প্ৰথমটোৰ মূলক পৰিৱৰ্তন হয়, অৰ্থাৎ আইটো পৰিৱৰ্তন হৈ যিটো মূলক পাম সেই মূলকটো হ'ব এ ইনভাৰ্ছ, অৰ্থাৎ বি ইকুৱেল টু এইটো বি ইকুৱেল টু ইনভাৰ্ছ, তাত এই মূলকৰ প্ৰতিলোম মূলক এ। ঠিক তেনেকুৱাকে স্তম্ভ মৌলিক স্তম্ভ প্ৰক্ৰিয়া এ এটা মূলক দিয়া আছে, ইয়াৰ আমি এ ইনভাৰ্ছ উলিয়াব লাগে। এ ইনভাৰ্ছ যদি থাকে, অৰ্থাৎ কোনো শাৰী স্তম্ভ বা শাৰী যদি শূন্য প্ৰতিটো মৌল শূন্য নহয়, তেতিয়াহ'লে তাৰ এ ইনভাৰ্ছ আছে, আৰু এ ইনভাৰ্ছ থাকিলে আমি ইয়াক আমি এ ইকুৱেল টু এ আই লিখিম, কাৰণ স্তম্ভ প্ৰক্ৰিয়াত বাওঁফালৰ মূলকটোৰ পৰিৱৰ্তন হয়, ঠিক তেনেদৰে সোঁফালে থকা প্ৰথমটো নহয় দ্বিতীয় মূলকটো পৰিৱৰ্তন হয়। এইবাৰ আমি এই বাওঁফালে থকা এই মূলকটো পৰিৱৰ্তন কৰি আমি অভেদ মূলকলৈ পৰিৱৰ্তন কৰিব লাগিব, আৰু এইটো এইটো একেই থাকিব, আই মূলকটো যিধৰণে বাওঁফালে এ মূলকটো পৰিৱৰ্তন কৰাৰ ফলত আই মূলক অভেদ মূলকটো পাম, ঠিক এইটো যিধৰণে পৰিৱৰ্তন কৰিম স্তম্ভবোৰ, ঠিক তেনেদৰে আই মূলকটোৰ অৰ্থাৎ অভেদ মূলকটোৰ শাৰী স্তম্ভবোৰ ঠিক তেনেদৰে পৰিৱৰ্তন হ'ব, আৰু পৰিৱৰ্তন এইটো বি পাম, অৰ্থাৎ এইটো বি মানে কি পাম আমি বি ইকুৱেল টু এ ইনভাৰ্ছ, অৰ্থাৎ এ মূলকৰ প্ৰতিলোম মূলকক্ষ। এতিয়া আমি অনুশীলনী 3.4 পৰা মৌলিক প্ৰক্ৰিয়া ব্যৱহাৰ কৰি মূলক এটাৰ প্ৰতিলোম মূলক নিৰ্ণয় কৰিম। যদিহে প্ৰতিলোম মূলক থাকে, প্ৰশ্ন দিয়া আছে মৌলিক প্ৰক্ৰিয়া প্ৰয়োগ কৰি তলৰ মূলকবোৰত প্ৰতিলোম মূলক লোৱা, যদিহে প্ৰতিলোম মূলক থাকে 1-17। আমি প্ৰথমতে এটা 2 ঘাতৰ বৰ্গমূলকৰ প্ৰতিলোম মূলক নিৰ্ণয় কৰিম। 3 নম্বৰত এইটো এটা মূলক দিয়া আছে, এক আমি এ এটা এ বুলি ধৰি লৈছোঁ। এতিয়া আমি মৌলিক শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰিম, এইটোৰ যদি ইয়াৰ প্ৰতিলোম মূলক আছে তেনেহ'লে নিৰ্ণয় কৰিম। মৌলিক শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰি ব্যৱহাৰ কৰিবলৈ এক তলত দিয়া ধৰণে লিখিব পাৰোঁ। এ ইকুৱেল টু আই এ লিখিম, আৰু স্তম্ভ সাপেক্ষে হ'লে আমি এ ইকুৱেল টু এ আই লিখিলোহেঁতেন, কিন্তু আমি শাৰী মৌলিক প্ৰক্ৰিয়া মৌলিক শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰিছোঁ, গতিকে এ ইকুৱেল টু আই এ। এতিয়া এই মূলকটো আমি মূলকটো মৌলবোৰ বহাই দিম, প্ৰথম শাৰীত আছে 1-1, দ্বিতীয় শাৰীত 2-3 আছে, আৰু আই অভেদ মূলক 2 ঘাতৰ এটা অভেদ মূলক 1-0-0-1 হ'ব, আৰু এইটো কোনো ধৰণৰ মৌলবোৰ নিলিখোঁ, এইটো এ থাকিব। এইবাৰ আমি আমি শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ শাৰী প্ৰক্ৰিয়া যিহেতু ইয়াতে ব্যৱহাৰ কৰিছোঁ মৌলিক শাৰী প্ৰক্ৰিয়া, গতিকে আমি শাৰীবোৰ সালসলনি কৰিব লাগিব, বা শাৰীত কোনো অশূন্য সংখ্যাৰে পূৰণ কৰিব লাগিব, বা শাৰীবোৰত আমি কোনো অশূন্য সংখ্যাৰে আমি পূৰণ কৰি যোগ কৰিব লাগিব। এইটো আছিলে। এতিয়া চোৱা, যেতিয়া আমি শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰিম, তেতিয়া আমি এইটো এইটো আই লৈ এইটো আই লৈ পৰিৱৰ্তন হ'ব, এইটো ইয়াতে হ'ব, গতিকে প্ৰথমতে আমি এইটো 1 বনাম, এইটো 0 বনাম, এইটো 0 বনাম, এইটো 1 বনাম। শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰাৰ কাৰণে আমি এইটো 1 বনাম, স্তম্ভ সাপেক্ষে হৈ থাকিব। শাৰী প্ৰক্ৰিয়া ব্যৱহাৰ কৰিলে স্তম্ভবোৰ প্ৰথমতে স্তম্ভবোৰ 1-0 হ'ব, 0-1 হ'ব এইটো, গতিকে আমি ইয়াতে 1 আছে, গতিকে এইটো কোনো ধৰণৰ পৰিৱৰ্তন কৰিব নালাগে, কিন্তু এইটো 0 বনাব লাগে। 0 বনোৱাৰ কাৰণে আমি কি কৰিব লাগিব, এইটো আমি 2 নম্বৰ শাৰীটো
পরিবর্তন করব লোক গতি এক নম্বর হারিটোর কোনো ধরনের পরিবর্তন নয় গতি এক নম্বর হারিটা আমি লিখি লম ওয়ান মাইনাস ওয়ান সৌফালেও আমি এক নম্বর হারিট লিখি লম ওয়ান জিরো ইন্টু এ কিন্তু এইবার দুই নম্বর হারিট পরিবর্তন হব দুই নম্বর হারিট দুইটো পরিবর্তন করে শূন্য বানাম গতি এক নম্বর হারির সহ আমি দুই পূরণ করে দিলে আর ইয়ারপর এই বিয়োগ করলে কি পাম আমি শূন্য পাম এক নম্বর হারি দুই পূরণ করলে দুই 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 এক গুণ দুই দুইরপর দুই বিয়োগ করলে তো শূন্য আর এই কিমান আছে ওয়ান আছে দুই এক গুণ দুই মাইনাস এই মাইনাস টু হব আর মাইনাস থ্রির পর মাইনাস টু বিয়োগ করলে কি হব ফাইভ পাম কারণ এতে কি আছে থ্রি আছে আর মাইনাস ইয়াতে দুই পূরণ করা হয়েছে গতি আমি কি পাম টু মাইনাস টু গতি মাইনাস মাইনাস প্লাস থ্রি প্লাস টু ইকুয়াল টু ফাইভ পালো আর এই কি ধরনের পরিবর্তন করেছো আমি এই আমি দুই নম্বর হারিট পরিবর্তন করেছো কেনে পরিবর্তন করেছো আমি দুই নম্বর হারিক দুই নম্বর হারির পর এক নম্বর হারিক দুইরে পূরণ করে বিয়োগ করা হয়েছে এই আমি এই ইয়ার পিছত আমি এইয়াক ইয়াক আমি কি করিম ইয়াক আমি জিরো বনাম ইয়াক জিরো বনার কারণে আমি প্রথম হারিটো সলনি হব এইটো এইটো চোৱা এইটো বাওঁফালে যি ধরনের পরিবর্তন হারিটো সোঁফালে ঠিক তেনেকুৱাকৈ পরিবর্তন করব লাগিব এইটো চোৱা এইটো কি করা হয়েছিল যে দ্বিতীয় হারিটো পরিবর্তন হয়েছে কেন দ্বিতীয় হারির পর এক নম্বর হারিক দুইটা পূরণ করে বিয়োগ করা হয়েছে গতি এক নম্বর হারিক এই দুইটা পূরণ করে দুই গুণ দুই শূন্যর পর দুই বিয়োগ করলে মাইনাস টু আর এতে দুই শূন্য গুণ শূন্য একর পর শূন্য বিয়োগ করলে একই হব এইবার আমি ইয়াক শূন্য বনাম ইয়াক শূন্য বনার কারণে আমি এক নম্বর হারিটো পরিবর্তন করব লাগিব তার দুই নম্বর হারিটো একে থাকবে জিরো ফাইভ এইফালেও দুই নম্বর হারিটো সোঁফালেও দুই নম্বর হারিটো একে থাকবে মাইনাস টু ওয়ান কিন্তু এক নম্বর হারিটো সোঁফালেও পরিবর্তন হব এই কেন পরিবর্তন করিম চা এটা এটা ইয়াতে ইয়াতে চা এই ওয়ান টু ওয়ানে ওয়ানে হয়ে থাকবে ইয়াতে এই কোনো ধরনের পরিবর্তন নয় যেমন পূরণ করলেও এই ওয়ান কারণ আমার মেন উদ্দেশ্য এই ওয়ান বনাব লাগবে জিরো বনাব লাগবে জিরো বনাব লাগবে ওয়ান বনাব লাগবে এতিয়া আমি যদি দুই নম্বর হারিট ওয়ান বাই ফাইভে পূরণ করে দিও আর এইটার যোগ করে দিও ওয়ান বাই ফাইভে পূরণ করলে কি হব এই জিরো এই ওয়ান হব আর ওয়ানের ওয়ান যোগ করলে শূন্য হব গতি আমি কি করিম এক নম্বর হারিট পরিবর্তন করিম কেনকাকে এক নম্বর হারির লগত দুই নম্বর হারিট যোগ করিম কিন্তু দুই নম্বর হারিত আমি ওয়ান বাই ফাইভে পূরণ করিম এটা দুই নম্বর হারি ওয়ান বাই ফাইভে পূরণ করে দিয়ে জিরো হব জিরো হব ওয়ানের পর জিরো বেক করলে ওয়ান হব এই কি হব এই হব এই ওয়ান বাই ফাইভে পূরণ করলে ওয়ান ফাইভের লোক ওয়ান বাই ফাইভে পূরণ করলে ওয়ান হব আর ওয়ানের লোক মাইনাস ওয়ান পূরণ করলে এই জিরো হব আকো এইটার লগত ওয়ান বাই ফাইভ পূরণ করলে কি হব এই কি হব এই চা এই যদি ওয়ান বাই ফাইভ এই পূরণ করা হয় মাইনাস টু বাই ফাইভ হব আর এই এই ওয়ানের পর এই বিয়োগ করলে কি হব মাইনাস মাইনাস মাইনাসে এই মাইনাস আছে গতি মাইনাসে মাইনাসে কি হব প্লাস হব ঠিক আছে ফাইভ প্লাস হব গতি এই ফাইভ প্লাস টু সেভেন বাই ফাইভ ঠিক আছে আমি ইয়াতে কি লিখিম ইয়াতে লিখিম সেভেন বাই ফাইভ আকো ইয়াতেও ওয়ান বাই ফাইভেরে কি হব পূরণ হব জিরো লগত ওয়ান বাই ফাইভ পূরণ হলে এই ওয়ান বাই ফাইভে হব চা এইবার এইবার চা এই ওয়ান জিরো জিরো এই ওয়ান বনালে আমার এইখানে হয়ে যায় আই হয়ে যায় এটা আই বনার কারণে আর এটা এই ওয়ান বনাব লাগবে এই প্রথম হারি একে থাকিব এইফালেও প্রথম হারি একে থাকিব সেভেন বাই ফাইভ ওয়ান বাই ফাইভ এইটো থাকিব দুই নম্বর হারিটো আমি কি করব লাগবে পরিবর্তন করব লাগবে দুই নম্বর হারিটো দুই নম্বর হারিটো কেনেকুৱাকে পরিবর্তন করিম ওয়ান বাই ফাইভে আমি এটা পূরণ করে দিম তো জিরো হব এটা ওয়ান বাই ফাইভে পূরণ করলে ওয়ান হব এইটুক যদি আমি ওয়ান বাই ফাইভে করো মাইনাস টু বাই ফাইভ হব আর এক ওয়ান বাই ফাইভে পূরণ করলে ওয়ান বাই ফাইভ হব এইটো হল বি অর্থাৎ বি মানে কি আছিল এ ইনভার্স এটো আমি দুই নম্বর হারি কি কেনেকুৱা পরিবর্তন করি দুই নম্বর হারিক ওয়ান বাই ফাইভে পূরণ করে দিয়া হয়েছে এটাকে এ ইনভার্স কি বলো আমি এ ইনভার্স পালো সেভেন বাই ফাইভ ওয়ান বাই ফাইভ মাইনাস টু বাই ফাইভ ওয়ান বাই ফাইভ এবার এটা চাই লবা এটা মৌলিক শারীর প্রক্রিয়া ব্যবহার করা হয়েছে গতি এই কলটা আই আইয়ে লিখিছো
প্রথমতে আমি এটো ওয়ান বনাব লাগে, ওয়ান আছে গতিকে এটো পরিবর্তন হয় প্রথম হাড়িটো। দ্বিতীয় হাড়িটোত এটো ওয়ান বনাব লাগে, গতিকে আমি ইয়াতে প্রথম হাড়িটোত আমি দুইরে পূরণ করে দুই নম্বর হাড়ির পর এটো বিয়োগ করছো, এটো এটো পাইছো আমি দুই এক গুণ দুই, দুইর পর দুই বিয়োগ করলে শূন্য, আর দুই দুই এক গুণ দুই, তিনের পর মাইনাস দুই বিয়োগ করলে পাঁচ হয়। ঠিক তেনেকে দুই এক গুণ দুই, শূন্যর পর দুই বিয়োগ করলে মাইনাস টু, আর দুই শূন্য গুণ শূন্য, একর পর শূন্য বিয়োগ করলে এক। এবার আমি কি করিম, আমি এইটো শূন্য বনাম। এইটো শূন্য বনোৱাৰ কাৰণে আমি কি কৰিব লাগিব, এক নম্বৰ হাড়িটো পৰিৱৰ্তন কৰিব লাগিব। এক নম্বৰ হাড়িটো কেনেকৈ এইটো শূন্য বনাম, এইটো পাঁচ দুই নম্বৰ হাড়িটোক আমি ওৱান বাই ফাইভেৰে মাল্টিপ্লাই কৰিছোঁ আৰু এইটোৰ লগত যোগ কৰিছোঁ। তো ওৱান বাই ফাইভেৰে দুই নম্বৰ হাড়ি পূৰণ কৰিছোঁ আৰু এক নম্বৰ হাড়িতে যোগ কৰিছোঁ, এইটো ওৱান হ'ব। এইটো ঠিক এইটো মাইনাছ ওৱান আৰু এইটো ওৱান হ'ব, গতিকে মাইনাছ ওৱান প্লাছ ওৱান এইটো জিৰ' হ'ব। ঠিক তেনেকৈ এইটো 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 চাম আমি, এইটো দুই নম্বৰ শাৰীটোক আমি কি কৰা হৈছে, দুই নম্বৰ শাৰীটোক ওৱান বাই ফাইভেৰে ওৱান বাই ফাইভেৰে পূৰণ কৰা হৈছে, গতিকে আমি কি পাম, দুই নম্বৰ শাৰীটোত এইটোত মাইনাছ টু আছে, গতিকে মাইনাছ টু ইনটু ওৱান বাই ফাইভ, আৰু এক নম্বৰ শাৰীৰ লগত যোগ কৰা হৈছে, এক নম্বৰ শাৰীত কি আছে, ওৱান আছে, গতিকে ওৱানটো যোগ কৰিব লাগিব। তো সমান কিমান হ'ব, দুই এক এইটো চোৱা পাঁচটো লগাব হ'লে তো মাইনাছ টু প্লাছ ফাইভ, গতিকে এইটো থ্ৰী বাই ফাইভ, এইটো এইটো থ্ৰী বাই ফাইভ হ'ব, থ্ৰী বাই ফাইভ, এইটো থ্ৰী বাই ফাইভ, এইটো থ্ৰী বাই ফাইভ, গতিকে এইটো থ্ৰী বাই ফাইভ। এইবাৰ এইটো থ্ৰী বাই ফাইভ পালোঁ আৰু এইটো ওৱান বাই ফাইভেৰে পূৰণ কৰিলে এইটো ওৱান বাই ফাইভ হ'ব প্লাছ জিৰ', গতিকে এইটো ওৱান বাই ফাইভ হ'ব, এইটো পালোঁ। এইবাৰ আমি কি কৰিব লাগিব, এইটো এইটো ওৱান জিৰ' জিৰ' এইটো ওৱান বনাব লাগিব, গতিকে এইটো আমি দুই নম্বৰ এইটো ওৱান বাই ফাইভেৰে পূৰণ কৰি দিম। ওৱান বাই ফাইভেৰে পূৰণ কৰোঁতে জিৰ' হ'ব, এইটো ওৱান হ'ব, আৰু এইটো টু আছে, গতিকে মাইনাছ টু আহিব, এইটো ওৱান বাই ফাইভ হ'ব। এইটোৱে হ'ল এ ইনভাৰ্ছ, অৰ্থাৎ এইটোৱে এ মূলকৰ প্ৰতিলোম মূলকখন। ভিডিঅ'টো যাতে বেছি দীঘলীয়া নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিবলৈ গৈ আছোঁ। ভিডিঅ'টো শেষ কৰাৰ আগতে আজিৰ ভিডিঅ'টোত কি কি আলোচনা কৰিলোঁ এবাৰ চকু ফুৰাই চাওঁ। আজি ভিডিঅ'টোত প্ৰতিলোম মূলকৰ বিষয়ে শিকিলোঁ, মূলকৰ মৌলিক প্ৰক্ৰিয়া বা ৰূপান্তৰণৰ বিষয়ে শিকিলোঁ, লগতে মূলকৰ মৌলিক প্ৰক্ৰিয়া ব্যৱহাৰ কৰি মূলকৰ এটাৰ প্ৰতিলোম মূলক কেনেকৈ নিৰ্ণয় কৰা হয় সেই বিষয়ে শিকিলোঁ, আৰু লগতে এটা দুই হাতৰ বৰ্গ মূলকক্ষক মৌলিক প্ৰক্ৰিয়া ব্যৱহাৰ কৰি কেনেকৈ প্ৰতিলোম মূলকটো নিৰ্ণয় কৰা হয় সেইটো শিকিলোঁ। আশা কৰোঁ তোমালোকে গোটেইখিনি বুজি পাইছা, বুজি পালে ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা, আৰু তোমালোকৰ কিবা জানিবলগীয়া থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা। পৰৱৰ্তী ভিডিঅ'সমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবা। পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। থেংক ইউ।